নমস্কাৰ প্ৰিয় দৰ্শক মই আজি এটা বিশেষ ভিডিঅ' বনাবলৈ আহিছোঁ আচলতে মই কোনো তেনেকুৱা আনবক্সিং ভিডিঅ' নবনাওঁ তথাপিও কভাৰ পেজত দেখি পেলাই গম পাইছে চাগে এটা প্ৰডাক্ট মই আনবক্সিং কৰিব খুজিছোঁ আপোনালোকৰ সন্মুখত বিশেষকৈ আমাৰ দৈনন্দিন জীৱনত কিছুমান বিশেষ বস্তু আমাৰ সদায় প্ৰয়োজন হৈ থাকে কিন্তু কেতিয়াবা অগোচৰে থাকি যায় কিছুমান বস্তু আপোনাৰ ঘৰতো নিশ্চয় গাড়ী আছে বা বাইক আছে বা চাইকেল এখন হ'লেও আছে কিন্তু সেই বাইকখনত বা গাড়ীখনত সদায় আমি ওলাই যোৱাৰ আগে আগে এবাৰ ভাবোঁ কেইবাদিনো গাড়ীখন বহি আছে পামটো ঠিকে আছেনে নাই মানে হাৱাটো টায়াৰত ঠিকে আছে নাই তেতিয়া গৈ আমি ওলাই গৈ হয়তো ক'ৰবাত চেক কৰাই ল'বলগীয়া হয় নাইবা বাইকখনতো কেতিয়াবা উলিয়াবলৈ লওঁতে দেখা যায় যে অকণমান চাপ খাই আছে নেকি সেই সন্দেহ এটা থাকি যায় কিন্তু সেই বস্তুটো আমি ঘৰতে সমাধান কৰি আচলতে ওলাই যাব পাৰোঁ তাৰ কাৰণে আজিকালি বহুতো ধৰণৰ গেজেটছবিলাক ওলাই আছে গতিকে ময়ো তেনেকুৱা এটা ভাল গেজেট বিচাৰি আছিলোঁ বিচাৰি এটা নিৰ্বাচন কৰিলোঁ কেইবাজনো ৰিভিউ চোৱাৰ পিছত ভাবিলোঁ মই ইমান কষ্ট কৰি দুদিন তিনিদিন ধৰি বিচাৰি এই বস্তুটো যেতিয়া নিৰ্বাচন কৰিছোঁ আপুনিও যাতে সহজতে এই ভিডিঅ'টো চাই পেলাই সেই গেজেটটো নিৰ্বাচন কৰিব পাৰিব আহকচোন মই আমাজন যোগেৰে বস্তুটো পাৰ্চেছ কৰিছিলোঁ এইটো মোৰ আহি পাইছেহি গতিকে এইটোৰে আপোনাৰ গাড়ী বাইক চাইকেল ফুটবল বা অন্য ধৰণৰ বেলুন বা পাম দিয়া যিকোনো সামগ্ৰী ইয়াৰ যোগেদি পাম কৰিব পাৰিব ইয়াত কেনেধৰণৰ পাৱাৰ দৰকাৰ হয় সেই সকলোবিলাক মই দেখুৱাম তাৰ আগতে আহকচোন বস্তু আনবক্সিং কৰি লওঁ এতিয়া এইটো হ'ল বস্তু আহক আমি ইয়াক আনবক্সিং কৰোঁ ইয়াৰ ভিতৰত মেইন বস্তুটো আছে এখন হ'ল ইনভইচখন কষ্ট আঁতৰাই দিলোঁ এতিয়া এইটো হ'ল আমাৰ মেইন প্ৰডাক্টটো আগৰো ডিজিটেল টায়াৰ ইনফ্লেটৰ মডেল প্ৰাইমো মেক্সিমাম প্ৰেছাৰ আপ টু 150 PSI পৰ্টেবল 120 W পাৱাৰফুল মটৰ এই গোটেইখিনি সুবিধা আছে আহকচোন প্ৰডাক্টটো চাই লওক কি কি আছে বস্তু প্ৰথমেই এটা বেগ আছে ভিতৰত বেগটোৰ ভিতৰতে প্ৰডাক্টটো আছে আৰু ইয়াত এখন ইউজাৰ মেনুৱেল সম্ভৱ এখন ইউজাৰ মেনুৱেলখন আছে কেনেকৈ কি কি কৰিব লাগিব গোটেইখিনি ডিটেইলছ আছে এইটো হ'ল প্ৰডাক্টটো আৰু লগত কেইটামান সামগ্ৰী দিছে যিকেইটা বিভিন্ন ধৰণৰ কাম কৰিব পৰা যায় এইটো হয়তো ফুটবল চুটবলত পাম কৰিবৰ কাৰণে আৰু এইটো এটা ফিউজ আৰু এইটো বেলেগ ধৰণৰ চাইকেল টাইকেলত পাম কৰিবৰ কাৰণে এনেকুৱা দুটা আছে আহকচোন এতিয়া থকা প্ৰডাক্টটো আমি চাই লওঁ এইটোৱে মেইন প্ৰডাক্টটো এডাল মেইন কেবুলডাল যিটো আমি চিগাৰেট লাইটাৰ যিটো ফিটিং হয় গাড়ীত তাত এইটো পাৱাৰ দিব পৰা যায় আৰু কেবুলডাল যথেষ্ট দীঘল তাত আপুনি কানেকশ্যন কৰি পেলাই টায়াৰৰ ওচৰলৈ আপুনি এইটো লৈ যাব পাৰিব এইটোৱে হ'ল সেই মেচিনটো ইয়াত থকা ইয়াত প্লাছ মাইনাছ আপুনি PSI ছেট কৰি লৈ পেলাই ইয়াত PSI ছেট কৰিব পাৰিব যিমান হাৱা লাগে সেইমতে PSI ছেট কৰি প্লাছ মাইনাছ কৰিব পাৰিব তাৰ উপৰি এটা লাইটৰ চুইচ আছে ইয়াত এটা লাইট আছে আপুনি ৰাতিৰ কাম কৰিব পাৰিব আৰু ইয়াত এইডাল যিডাল কেবুল সোমাই থোৱা আছে সেইডাল আপোনাৰ টায়াৰত ফিটিং হ'ব আহক আমি টায়াৰত এবাৰ ফিটিং কৰি চাই লওঁ আহক মই এতিয়া গাড়ীলৈ এই প্ৰডাক্টটো লৈ আহিলোঁ ইয়াত যিডাল ধৰক কেবুল দিছে সেই কেবুলডাল এতিয়া মই ইয়াত লগাম
প্ৰত্যেকৰে গাড়ীতে থাকেই সিগারেট লাইটার বুলি যেটু এটা আপুনি গাইড পাব অপশন আছে হেতু আপুনি এডাল খুলি ইয়াত লগোৱাৰ লগে লগে ইয়াত পাওয়ার আহিব দেখিছে এডাল ভালকে লগাই দিয়া লগে লগে ইয়াত পাওয়ার আহি গল আৰু ইয়াত কেবেটাও সুইচ আছে এটু কিহত সেট কৰিব আপুনি PSI সাধারণত সেট করা হয় PSI কৰিবলে হলে আৰু টায়ারত আপুনি কিমান প্রেসার দিব প্লাস মাইনাস কৰিব পাৰিব তাৰ ওপৰিও এটা অপশন দিছে এটু লাইট লাইটটো জ্বলিব যদি আন্ধাৰত আপুনি কেতিয়াবা রাস্তাত গাড়ি পাম্প চেক কৰিব লগা হয় এই লাইটটো আপোনাক কামত দিব দ্বিতীয়বাৰ ক্লিক কৰাৰ লগে লগে ই রেড লাইট জ্বলিব আৰু তৃতীয়বাৰ ক্লিক কৰাৰ লগে লগে ব্লিংক কৰিব আৰু চতুর্থবাৰত পুরো লাইটটো অফ হৈ যাব এতিয়া আহক এডাল মই গাড়ি টায়ারৰ ওচৰলৈ লৈ যাম এটো এটা ফিটিং থাকক আৰু এটা কথা কোৱাই দিছোঁ আপুনি গাড়িখন সাধাৰণতে ষ্টাৰ্ট কৰি থলে বেটাৰিটো বহি যোৱাৰ চান্স নাই নহলে বেটাৰি বহি যাব পাৰে কাৰণ যদি নতুন বেটাৰি হয় একো প্ৰবলেম নহয় আৰু যদি পুৰণা বেটাৰি হয় বহি যোৱাৰ চান্স আছে গতিকে গাড়িখন ষ্টাৰ্টতে ৰাখি এটো কানেকশ্যন কৰিলে বেছি ভাল এতিয়া মই টায়াৰৰ ওচৰলৈ আনিছোঁ প্ৰডাক্টটো এডাল কেবল মোৰ ভিতৰত কানেকশ্যন হৈ আছে আহকচোন এতিয়া মই হেডফোন চেক কৰিব এইটো কাট কৰাৰ লগে লগে ফিটিং হৈ গ'ল এতিয়া মই ইয়াত চেক কৰিম কিহত চেক কৰিব লাগিব PSI মুডত চেক কৰিব লাগিব মোৰ তাৰমানে অলৰেডি প্রেসার 30 হয়ে আছে 30 PSI হয়ে আছে গতি ইয়াত আসলে এটা মো পামর প্রয়োজন নাই তথাপি মই পামটো কমাই লওঁ আহক এতিয়া মই পামটো কমাই পেলালো আহকচোন এতিয়া কিমান আছে চেক কৰোঁ এতিয়া ইয়াত দেখা গৈছে 25 PSI আছে 25.5 মই ইয়াক এতিয়া প্লাছ কৰিব লাগে মই 30.5 PSI সেট কৰিছোঁ গতিকে এইটো কৰাৰ লগে লগে মই এতিয়া চাওঁ কিমান সময় দি মোক পাম্পটো ভৰ্তি কৰি দিয়ে থাৰ্টি পইণ্ট ফাইভ PSI হোৱাৰ লগে লগে অট'মেটিক বন্ধ হৈ গ'ল তাৰমানে আপুনি যিমানটো ছেট কৰিছিলে সেইমতে আপোনাৰ পাম্পটো কৰি নিজে বন্ধ হৈ যাব এতিয়া মই গাড়ীৰ চাৰিওটা চকাত ছেট কৰিলোঁ মই 30 PSI-ত গোটেইকেইটা চকাত পাম্প দিলোঁ কোনোবাটোত কমি আছিল 28 হৈ আছিল মই 30 কৰি কমপ্লিট কৰিলোঁ এতিয়া গাড়ীতে পাৱাৰটো লাগি আছে কিন্তু গাড়ীৰ পৰাই মই ওচৰতে বাইকখন লৈ পেলাই কৰিছোঁ কাৰণ ইয়াৰ পাৱাৰটো একচুৱেলি গাড়ীত লগাই থোৱা হৈছে চিগাৰেট লাইটাৰ যিটো আছে তাত পাৱাৰটো আহে কিন্তু আপুনি একেই আগাৰো কোম্পানীৰ আৰু কিছুমান প্ৰডাক্ট আছে অলপ দামটো ইয়াতকৈ বেছি এটা আছে ৰিচাৰ্জেবল আপুনি ৰিচাৰ্জ কৰি পেলাইও এনেকৈ কৰিব পাৰে কোনো ধৰণৰ তেতিয়া কানেকশ্যন নালাগে আৰু এটা আছে আপুনি DC-ত মানে কাৰেণ্টত আপুনি লগাই পেলাই প্লাগ ছিষ্টেম প্লাগ লগায়ো আপুনি এইটো কৰিব পাৰিব কিন্তু লৈ ফুৰিবৰ কাৰণে এটা অসুবিধা য'তে ত'তে আপুনি প্লাগ নাপাব পাৰে তাৰপৰা সেই সুবিধাও আছে গতিকে আহকচোন মই সদ্যহতে বাইকত চেক কৰি চাওঁ কিমান আছে বাইকত দেখা গৈছে মাত্ৰ 23 আছে PSI 23
22-23 মাছত আছে গতিকে মই ইয়াক অলপ বহাব লাগিব কইটো কমি আছে মই এটা বহাই দিউ 31 32 কই দিউ মাইনাসও কইব পারো 31.5 কই দিউ আহক 31.5 31.33 হৈ গ'ল এতিয়া মোৰ টায়াৰটো ওকে যিমান হাৱা লাগে সিমানে আছে এটো আছিলে 20 টকা আহকচোন 8 টকাটো কৰি লওঁ আকসকাত বহুত কমি আছে 18 পইণ্ট হৈ আছে তো মই বহাব লাগিব almost 1 point বেছি কৰি কি পজ কৰি দিলে এতিয়া টায়াৰটো হাৱা সম্পূৰ্ণ হৈ বিচাৰমতে পাই গলো এতিয়া মই গাড়ীৰ পৰা মেচিনটো খুলি আনিলো গাড়ীৰ পৰাই কানেকচন কৰি বাইকত কৰিলো এতিয়া স্কুটিত কৰোৱা হ'ক স্কুটিত নিজাকৈ এটা এনেকুৱা প্লাগ থাকেই পইণ্ট এটা থাকে গতিকে মই স্কুটিলে লৈ আহিছো কাৰণ গাড়ীৰ পৰা খুলি আনিছো আহক প্ৰথমতে স্কুটিখন ষ্টার্ট কৰি লব তাৰপিছত দেখা পাইছে এইটো এটা পইণ্ট থাকি স্কুটি বিলাকত সাধাৰণতে মই ইয়াত কানেকচনটো কৰিছোঁ কানেকচন কৰাৰ লগে লগে পাৱাৰ আহি গৈছে এতিয়া পিএছআই ছেট কৰিম পিএছআইতে আছে আহকচোন টায়াৰৰ ওচৰলৈ যাওঁ ইয়াত 17.5 দেখুৱাই আছে গতিকে এইটো কম যেন লাগিছে অলপ এইটো বহাই ল'ব লাগিব কোনখন স্কুটিত কিমান লাগে সেইমতে আপোনালোকে ছেট কৰি ল'ব গতিকে মই 10-15 মিনিটৰ ভিতৰত গাড়ীখনৰ 4টা চকা লগতে স্পেয়াৰ যিটো টায়াৰ আছে সেইটো বাইকখন আৰু স্কুটি
গোটেই কিটাৰে মই হাৱা চেক কৰি মোৰ প্ৰয়োজন মতে হাৱাটো ভৰাই ললোঁ। আপুনিও নিশ্চয় ধুনীয়াকৈ ভৰাব পাৰিব। ইয়াৰ দাম বেছি নহয়, 2000 টকা। 2000 টকাত এই সুন্দৰ প্ৰডাক্টটো আপুনি পাব। মই ডেছক্ৰিপশ্যনত লিংকটো প্ৰয়োজন হ'লে দি দিম। আমাজনৰ পৰা মই এইটো ক্ৰয় কৰিছোঁ। আৰু লগতে আৰু এটা প্ৰডাক্ট আছে, অকল এইটোৱেই নহয়, ইয়াৰ লগতে আপুনি ৰিচাৰ্জ কৰি ল'ব পাৰিব মেচিনটো। সেইটো আপোনাৰ 3200-3300 টকা পৰে, আগৰ কোম্পানীৰে আছে, সেইটোও ল'ব পাৰে। ইচ্ছা কৰিলে সেইটো মানে ৰিচাৰ্জেবল, মানে আপুনি য'ত ত'ত লৈ য'তে ত'তে কৰিব পাৰিব। আৰু এটা তাতকৈ অলপ বেছি দামী প্ৰডাক্ট আছে, 5000 মানৰ প্লাছ হয়, সেইটোত আপুনি পাৱাৰ মানে ইলেক্ট্ৰিক বোৰ্ডত প্লাগ ইন কৰি পেলাইও পাৱাৰ দিব পাৰে। কিন্তু কম বাজেটত আপুনি এইটোৱে যথেষ্ট, গাড়ীখনৰ কাৰণে ইয়াত যিহেতু এইটো সুবিধা থাকে, এইটোতে আপুনি কৰিব পাৰে। আৰু যদি প্ৰয়োজন হয় আপুনি তেনেকুৱা প্লাগৰ বা ৰিচাৰ্জ কৰা মেচিনো ল'ব পাৰিব। আশা কৰিছোঁ এই প্ৰডাক্টটো আপোনাকো নিশ্চয় প্ৰয়োজন আছে, আপোনাৰ নিশ্চয় এখন গাড়ী আছে বা এখন বাইক আছে, গতিকে এই প্ৰডাক্টটো থাকিলে আপুনি গাড়ীৰ হাৱাৰ ক্ষেত্ৰত মানে এয়াৰৰ ক্ষেত্ৰত আপুনি নিশ্চিন্তভাৱে ঘৰৰ পৰা ওলাই যাব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টোৱে আপোনাক সহায় কৰিব। বিদায় লৈছোঁ, ধন্যবাদ।